পুথিমারি নৈত তীব্র গড়াখহনীয়া। নৈর বালি মহলত চলি থকা অবৈধ খনন কার্যর বাবেই নৈখনত সৃষ্টি হয়েছে এই গড়াখহনীয়ার। বিগত বছর সমূহত চলি থকা অবৈধ খননে নৈখনের পশ্চিম দিকে তীব্র গড়াখহনীয়ার সৃষ্টি করার ফলত বাক্সা জেলার তামুলপুর মহকুমার পূব কাসুকাটা, গান্ধীবাড়ি, উত্তর গান্ধীবাড়ি, জুকমারি, শিমলুবাড়ি, সিজুগুড়ি আদি গাঁওলৈ তীব্র ভাবুকি কঢ়িয়াই আনিছে। চলিত বর্ষত গড়াখহনীয়ার কবলত পৰি নদীর বুকুত জাহ গৈছে শ শ বিঘা কৃষিভূমি। উল্লেখযোগ্য যে মঙলবাৰে অঞ্চলটোৰ শতাধিক ৰাইজে পুথিমাৰি বালিমহলত চলি থকা অবৈধ খনন বন্ধৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বন বিভাগ, ৰাজনৈতিক নেতা পালি নেতাৰ ছত্ৰ ছায়াত বন বিভাগৰ নীতি নিয়মক বুঢ়া আঙুলি দেখুৱাই নৈৰ পাৰত জে চি বি, ফকলেন আদিৰে খনন কাৰ্য চলাই থকাৰ বাবেই পুথিমাৰি নৈৰ গড়াখহনীয়াই তীব্ৰতৰ ৰূপ ধাৰণ কৰি নৈপৰীয়া গাঁওসমূহলৈ ভাবুকি কঢ়িয়াই অনা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। পুথিমাৰি নদীৰ লগত যি মহল লাগি আছে, মহলদাৰসকলে কি কৰিছে, তেখেতসকলে খনন কাৰ্য চলাইছে কিন্তু কোনো ধৰণৰ নীতি নিয়ম মানি চলা নাই। দলঙৰ পৰা 500 মিটাৰ দূৰত খনন চলাব লাগে বুলি কিবা নিয়ম আছে কিন্তু তেখেতসকলে কোনো ধৰণৰ নিয়ম ফলো কৰা নাই, যাৰ বিনিময়ত আজি গড়াখহনীয়া হৈ নদীৰ সোঁত অন্যফালে গতি কৰিছে। দ্বিতীয় কথা, ৰাইজে বাৰম্বাৰ কৈ থকাৰ পিছতো মহলদাৰসকলে কোনো ধৰণৰ গুৰুত্ব নিদিয়া কাৰ্যত ৰাইজ আজি ভাবিবলৈ বাধ্য হৈছে যে কোনোবা ৰাজনৈতিক দলৰ বা কোনোবা ৰাজনৈতিক নেতাৰ ছত্ৰ ছায়াত এনেকুৱা কাৰ্য চলি আছে নেকি। গতিকে আমি আজি আহ্বান জনাইছোঁ, বন বিভাগক আহ্বান জনাইছোঁ আৰু প্ৰশাসনক আহ্বান জনাইছোঁ, যিকোনো প্ৰকাৰে এই গড়াখহনীয়াটো ৰোধ কৰক। আপোনালোকে গড়াখহনীয়া ৰোধ কৰাৰ নামত যি নাটকবিলাক কৰি আছে এইবিলাক নকৰি সঁচা অৰ্থত ইয়াত আহি আপোনালোকে চাই যাওক কিহৰ কাৰণে গড়াখহনীয়া আজি হৈ আছে, এই গড়াখহনীয়াসমূহ ৰোধ কৰাৰ কাৰণে উচিত ব্যৱস্থা কৰক। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।